কবি দেৱকান্ত বৰুৱাদেৱৰ দ্বাৰা ৰচিত কবিতা বিহুৰ পেঁপা। ডাৱৰৰ আৰে আৰে ঢোলত চাপৰ পৰে, গছে পাতে বিহু গীত গায়। বিহুৰ পেঁপাৰ ৰোলে বুকুত নাচোন তোলে, মোকো আজি নাচি নচুৱাই। সকলো নতুন লাগে, সুৰৰ কপনি জাগে, কিহে আজি হিয়া উতলাই। বুকুৰ আৰতি ঢালি কোনেনো বাঁহীটি বাজি, সুৰে তাৰ সৰগ নমাই। কঁপিছে কহুৱা বন, কঁপিছে কবিৰ মন, ফুলনিত নাচি উঠে ফুল। আজিৰ এই উৎসৱত হিয়া ভৰা উলাহত দেখা দিয়া জীৱনৰ ফুল। বিহুৰ লগৰী মোৰ, কাৰ চেনেহত তোৰ হিয়া নাচে উখল মাখল। তোৰহি নয়ন জুৰি ফুলি উঠা দুটি উৎপল। গালত গোলাপী আভা, মোৰে হৃদয় লভা, এয়া বাৰু মায়া নে সপোন। কবিতাৰ যত সুৰ সকলোটি আপোন আজি মোৰ, লাগে কিয় আপোন আপোন। মিলক চকুৱে চকু খেলি যাওক লুকা ভাকু, চকামকা পুলক বিজুলি। চুমাৰ উতলা ৰাগি তাৰেই কপনি লাগি, কপখে শিল্পীৰ তুলি। অচিনাকি মই তোৰ, তইতো আপোন মোৰ, মই তোৰ জীৱনৰ কবি। তই মোৰ তাহানিৰ হাঁহি ৰঙা ল'ৰালিৰ আধা অঁকা আধা মচা ছবি। দুদিনৰ পাহৰণি তাতেই সপোনৰ মণি, হেৰুৱাব খোজ কিয় সোণ। তোৰেই কবিতা লিখোঁ, তোকেই সপোনত দেখোঁ, তই সোধ মই তোৰ কোন।